নমস্কার, এয়া দ্রুত সংবাদ। মই কৃপাঞ্জল প্রাসবংশী। মানকাচৰৰ ভাৰত বাংলা সীমান্তত বিএছএফৰ গুলীত নিহত এগৰাকী চোৰাংগৰু সৰবৰাহকাৰী। গুলীত নিহত হোৱা চোৰাংগৰু সৰবৰাহকাৰীটো মানকাচৰ থানা এলেকাৰ কুকুৰমাৰা গাঁৱৰ শাহিনুৰ ইছলাম। নিশা বাংলাদেশলৈ চোৰাংকৈ গৰু সৰবৰাহৰ সময়ত বিএছএফে গুলীচালনা কৰাত মৃত্যু হয় শাহিনুৰৰ। নিহত সৰবৰাহকাৰীটোৰ পৰা জব্দ কৰা হৈছে দুটা চোৰাংগৰু, টৰ্চ লাইট, দা আৰু মাছ মৰা সামগ্ৰী। ইতিমধ্যে মৰণোত্তৰ পৰীক্ষাৰ বাবে ধুবুৰীলৈ প্ৰেৰণ কৰা হৈছে শাহিনুৰ ইছলামৰ মৃতদেহ। ঘটনাক কেন্দ্ৰ কৰি কুকুৰমাৰা অঞ্চলত তীব্ৰ চাঞ্চল্যকৰ পৰিৱেশ। উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত নকল যোগান ধৰি নিলম্বিত হৈছে অধ্যক্ষ। কাছাৰ কলেজৰ অধ্যক্ষ ডক্টৰ সিদ্ধাৰ্থ শংকৰ নাথক নিলম্বন। শিক্ষা বিভাগৰ পৰীক্ষাগৃহত আত্মীয়ক যোগান ধৰিছিল নকল। অসম মহাবিদ্যালয় শিক্ষক সন্থাই ডক্টৰ সিদ্ধাৰ্থ শংকৰ নাথৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণৰ বাবে স্মাৰকপত্ৰ দাখিল কৰিছিল উচ্চ শিক্ষা সঞ্চালকক। ইয়াৰ পিছতে উচ্চ শিক্ষা সঞ্চালকে নিলম্বন কৰিছে মহাবিদ্যালয়ৰ অধ্যক্ষগৰাকীক। খাৰিজ হ'ব পাৰে চৰকাৰক সমৰ্থন দিয়া দুই কংগ্ৰেছী বিধায়কৰ পদ। কমলক্ষ বসন্তৰ বিধায়ক পদ খাৰিজৰ বাবে বিধানসভাৰ অধ্যক্ষক জনাব লাগিব আবেদন। বিসম্বাদী বিধায়কৰ বিৰুদ্ধে কঠোৰ হৈছে কংগ্ৰেছ। বিধানসভাত শাসকীয় পক্ষৰ হৈ কৈছিল কমলক্ষদেৱপুৰ কায়স্থই। বিৰোধীৰ সদন ত্যাগৰ সময়ত ওলাই যোৱা নাছিল কমলক্ষ। বিধানসভাত চৰকাৰক প্ৰশংসা কৰিছিল কমলক্ষই। বিধানসভাৰ ভিডিঅ' ক্লিপ সংগ্ৰহ কৰি আজি বিধানসভাৰ অধ্যক্ষক কৰিব আবেদন। কংগ্ৰেছৰ খহনীয়াক লৈ প্ৰতিক্ৰিয়াৰ ৰকিবুদ্দিন আহমেদৰ। কংগ্ৰেছ এৰি আন দললৈ নাযায় আৰু এজনো বিধায়ক ভাৰতীয় জাতীয় কংগ্ৰেছক কোনেও শেষ কৰিব নোৱাৰে। বিজেপিলৈ কোন যাব, এনেকৈয়ে মিডিয়াত এজেণ্টৰ সৃষ্টি হৈছে বুলি মন্তব্য কৰিছে বিধায়কগৰাকীয়ে। বাজেট অধিৱেশনৰ অসম বিধানসভাৰ আজি দশমটো দিন। পৰিৱেশ আৰু বন এক্ট ইষ্ট পলিচি, সংখ্যালঘু কল্যাণ, উচ্চ শিক্ষা, বিদ্যালয় শিক্ষা, জনজাতি পৰিক্ৰমা, উদ্যোগ, বাণিজ্য তথা ৰাজহুৱা প্ৰতিষ্ঠান, সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ প্ৰশ্নোত্তৰেৰে আৰম্ভ অধিৱেশন। মিজোৰামত ম্যানমাৰৰ শৰণাৰ্থীৰ শিবিৰত ভয়ংকৰ অগ্নিকাণ্ড। শিবিৰত জুইৰ সূত্ৰপাতৰ পিছতে শৰণাৰ্থীৰ হাহাকাৰময় পৰিস্থিতি। সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক। ৰাজ্যত হঠাৎ বতৰৰ পৰিৱৰ্তন হৈছে। শীতৰ বিদায়ক্ষণত ধুবলি কুঁৱলী পৰিৱেশৰ মাজতে বাঢ়িছে জাৰৰ প্ৰকোপ। ধূলিময় পৰিৱেশৰ পৰা পৰিত্ৰাণ পাবলৈ এজাক বৰষুণৰ আশাত ৰাজ্যবাসী। ৰাজ্যৰ ভিন্ন প্ৰান্তত বতৰৰ পৰিৱৰ্তন হৈছে। শীতৰ বিদায়ক্ষণত যেন পুনৰ ঘূৰি আহিছে ঠাণ্ডা। বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী অনুসৰি ৰাজ্যৰ অধিকাংশ জিলাত বৰষুণৰ সম্ভাৱনা। ইতিমধ্যে পাহাৰীয়া ডিমা হাছাওত আৰম্ভ হৈছে কিনকিনীয়া বৰষুণ। হাফলঙত নিশাৰে প্ৰায় অব্যাহত আছে বৰষুণ। আনফালে পাতলীয়া বৰষুণৰ ফলত শিৱসাগৰত ঠায়ে ঠায়ে পুনৰ বিধ্বস্ত হৈ পৰিছে 37 গ্ৰস্ত ঘাইপথ। ঠায়ে ঠায়ে বোকাময় হৈ পৰিছে ঘাইপথ, ফলত সমস্যাত পৰিছে কৃষক ৰাইজ। বৰষুণৰ ফলত আলু খেতিত কুপ্ৰভাৱ পৰা বুলি সদৰি কৰিছে খেতিয়কে। অসমক বানমুক্ত কৰাৰ লক্ষ্য কেন্দ্ৰীয় চৰকাৰৰ বান ব্যৱস্থাপনা আৰু সীমান্ত অঞ্চলৰ কামৰ বাবে কেন্দ্ৰৰ বৃহৎ পুঁজি 4,100 কোটি টকাৰ পুঁজিত অনুমোদন জনাইছে কেন্দ্ৰই। কেন্দ্ৰীয় কেবিনেটৰ ঘোষণাৰ পিছতে মুখ্যমন্ত্ৰীৰ টুইট। ভয় ভাবুকি প্ৰদান অপহৰণৰ অভিযোগত কলিয়াবৰত গ্ৰেপ্তাৰ হৈছে আমচু নেতা। এগৰাকী যুৱকক ভয়ভীতি দেখুৱাই আবদ্ধ কৰি থোৱাৰ লগতে 4,00,000 টকা দাবী কৰিছিল কলিয়াবৰৰ বৰঘুলীৰ শফিকুল ইছলামে। অসামাজিক কাৰ্যত লিপ্ত থকাৰ অভিযোগত কেইমাহমান পূৰ্বে আমচু ছাত্ৰ সংগঠনৰ পৰা অপসাৰিত হৈছিল শফিকুল। সংখ্যালঘু অঞ্চলত নানা অসামাজিক কাৰ্যত লিপ্ত থকাৰো অভিযোগ উত্থাপিত হৈ আহিছিল শফিকুল ইছলামৰ বিৰুদ্ধে। শেহতীয়াকৈ কাঠপৰা অঞ্চলৰ মাকমাদুল ইছলাম নামৰ যুৱকগৰাকীক দাবী কৰিছিল 4,00,000 টকা। এগৰাকী যুৱতীক লগ কৰিবলৈ আহোঁতে একাংশ মহিলাৰ সহযোগত শফিকুলে আবদ্ধ কৰিছিল মাকমাদুলক। এৰা বাৰীত পৰিণত হৈছে এটা ৰাজীৱ ভৱন। একালত বাঘা বাঘা কংগ্ৰেছ নেতাই ভিৰ কৰা ভৱনটোলৈ বৰ্তমান নাহে তৃণমূল কৰ্মী। বিগত কেইমাহমানৰ পৰা জনশূন্য পৰিৱেশে বিৰাজ কৰিছে আমগুৰি সমষ্টিৰ গৌৰীসাগৰ ৰাজীৱ ভৱনটোত। লোকসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ যদিও গৌৰীসাগৰ ৰাজীৱ ভৱনত কোনো ধৰণৰ উৎসাহ দেখা নাযায়। গৌৰীসাগৰ ৰাজীৱ ভৱনৰ চৌহদত থকা একালৰ অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি প্ৰাক্তন মন্ত্ৰী প্ৰয়াত অঞ্জন দত্তৰ প্ৰতিমূৰ্তি আৰু সমাধি ক্ষেত্ৰও আগুৰি ধৰিছে গছলতাই। অংকিতা দত্তৰ সমৰ্থনত বিজেপিত যোগদান কৰাৰ পিছত যেন কংগ্ৰেছ শূন্য হৈ পৰিল, একালৰ কংগ্ৰেছৰ দুৰ্গস্বৰূপ ৰাজীৱ ভৱন। কৃষক বিদ্ৰোহৰ মাজতে পুনৰ প্ৰতিবাদী কৃষকৰ মৃত্যু হৈছে। পঞ্জাৱ হাৰিয়ানা সীমান্তত প্ৰাণ হেৰুৱাইছে এগৰাকী প্ৰতিবাদী যুৱক কৃষকে। নিৰাপত্তাৰক্ষীৰে হোৱা সংঘৰ্ষত মৃত্যু হৈছে সুফগৰণ সিং নামৰ 21 বছৰীয়া প্ৰতিবাদী কৃষকৰ। খান্নৌৰী সীমান্তত নিৰাপত্তাৰক্ষীৰে হোৱা সংঘৰ্ষত মূৰত আঘাত পাইছিল সুফগৰণ নামৰ কৃষকগৰাকীয়ে। দুদিন স্থগিত ৰখাৰ পিছত বুধবাৰে পুনৰ আৰম্ভ হৈছিল কৃষকৰ প্ৰতিবাদ, কিন্তু পঞ্জাৱ হাৰিয়ানাত যুৱ কৃষকৰ মৃত্যুৰ পিছতে শুকুৰবাৰলৈ পুনৰ স্থগিত ৰখা হৈছে কৃষক বিদ্ৰোহ। শেহতীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি হাৰিয়ানাত 23 ফেব্ৰুৱাৰীলৈ মোবাইল ইণ্টাৰনেটৰ লগতে বন্ধ কৰি দিয়া হৈছে মেছেজ সেৱা। আনহাতে দেশৰ কৃষকক অন্নদাতা আখ্যা দি কেন্দ্ৰীয় চৰকাৰে আলোচনাৰ বাবে সাজু বুলি মন্তব্য কৰিছে কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰে। লোকসভা নিৰ্বাচনত যোৰহাট সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে গৌৰৱ গগৈয়ে। ইতিমধ্যে যোৰহাটত নিৰ্বাচনী তৎপৰতা আৰম্ভ কৰিছে গৌৰৱ গগৈয়ে। পূৰ্বে নগাঁও সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰাৰ যো জা কৰিছিল যদিও শেহতীয়াকৈ নগাঁও সমষ্টিত প্ৰাৰ্থিত্বকেন্দ্ৰিক সংঘাতৰ বাবে যোৰহাটত প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা। আনফালে ৰকিবুল হুছেইনেও ধুবুৰী সমষ্টিত প্ৰতিদ্বন্দ্বিতা নকৰোঁ বুলি মুকলিকৈ মন্তব্য কৰি নগাঁৱৰ লোকেল হোৱাৰ বাবে নগাঁৱৰ পৰাহে টিকট বিচাৰিছিল। আনহাতে বৰ্তমানৰ নগাঁৱৰ সাংসদ প্ৰদ্যুৎ বৰদলৈও প্ৰাৰ্থিত্বকেন্দ্ৰিক সংঘাতক লৈ অসন্তুষ্ট হৈ আছিল।
পূব সিকিমত হঠাৎ প্ৰচণ্ড তুষারপাতৰ বাবে স্তব্ধ হৈ পৰিছে জনজীৱন প্ৰচণ্ড তুষারপাতত আবদ্ধ হৈছে পাঁচশৰো অধিক দেশী বিদেশী পৰ্যটক 21 ফেব্ৰুৱাৰীৰ পৰা পূব সিকিমৰ নাতুলাত হোৱা হঠাৎ তুষারপাতৰ বাবে পৰ্যটকৰ 175খনৰো অধিক বাহন আবদ্ধ শূন্য ডিগ্ৰীৰ তলৰ উষ্ণতাৰ মাজতে পৰ্যটকসকলক উদ্ধাৰ কৰিছে কৃষকটি কৰ্পছ ভাৰতীয় সেনাৰ দলে পৰ্যটকসকলক সুৰক্ষিত স্থানলৈ নিয়াৰ লগতে তৎকালীন চিকিৎসা গৰম সতেজ খাদ্য যোগান ধৰিছে ভাৰতীয় সেনাই কৃষকটি কৰ্পছ ভাৰতীয় সেনাৰ দলক প্ৰশংসা কৰিছে উদ্ধাৰ হোৱা পৰ্যটকৰ দলটোৱে গৌৰীসাগৰৰ খুন্তলি চিগাত নৈশ বাছ দুৰ্ঘটনাগ্ৰস্ত নিয়ন্ত্ৰণ হেৰুৱাই খালত সোমাইছে নৈশ বাছ কঠোৰভাৱে প্ৰাণ ৰক্ষা পৰিছে 30 জনৰো অধিক যাত্ৰীৰ গুৱাহাটীৰ পৰা শিৱসাগৰ অভিমুখী আছিল বাছখন দুৰ্ঘটনাত সামান্য পৰিমাণে আহত হৈছে কেইগৰাকীমান যাত্ৰী ডিয়কৰ 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ জগদ্বাৰত দাম্পাৰে মহতিয়া নিচা এখন স্কুটিক দাম্পাৰৰ খুন্দাত গুৰুতৰভাৱে আহত হৈছে ৰাতুল শইকীয়া নামৰ স্কুটি আৰোহীগৰাকী বজাৰৰ পৰা ঘৰলৈ উভতি অহাৰ সময়ত দুৰ্ঘটনাত পতিত হৈছে লোকগৰাকী দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰিছে দাম্পাৰখনে আজি ধেমাজিলৈ যাব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মিছন বসুন্ধৰা 2.0ৰ অধীনত ধেমাজি সমষ্টি আৰু জোনাই সমষ্টিত 25,000 লোকক বিতৰণ কৰিব ভূমিপত্তা ধেমাজিৰ কছাৰী ময়দানত আৰু চিমেণ্ট চাপৰিত বিশাল সভাৰ জৰিয়তে আবেদনকাৰীসকলক কেইবাগৰাকীও মন্ত্ৰী বিধায়কৰ উপস্থিতিত পত্তা বিতৰণৰ শুভাৰম্ভণি কৰিব কংগ্ৰেছৰ নেতা বিধায়ক বিজেপিলৈ যোৱা সন্দৰ্ভত কংগ্ৰেছ বিধায়ক কে ৰশিদ আলমে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে কমলাক্ষ দে পুৰকাষ্ঠৰ লগতে আৰু কেইবাগৰাকীও ইতিমধ্যে তাত গৈ উপস্থিত হোৱাৰ খবৰ ৰাখিছে কমলাক্ষ দে পুৰকাষ্ঠক অত্যাচাৰ কৰিছে দুদিন পূৰ্বে জি এছ টিৰ 82 লাখ টকাৰ জাননি দিছিল আৰু তাৰ পাছতে বিধায়কগৰাকীয়ে বিজেপিক সমৰ্থন কৰা বুলি বিস্ফোৰক মন্তব্য দিছে ৰশিদ আলমে অসমত কংগ্ৰেছ শূন্য নহয় বৰং বিজেপিহে শূন্য কাৰণ এসময়ৰ কংগ্ৰেছৰ বিসম্বাদী নেতাইহে চৰকাৰ চলাইছে বুলিও কয় ৰশিদ আলমে দ্বিতীয় জামতাৰালৈ পৰিণত হৈছে হোজাই জিলা জালত পৰিছে এটাৰ পাছত আন্ত চাইবাৰ অপৰাধৰ লগত জড়িত থকা অভিযুক্ত পুনৰ ডবকা আৰক্ষী আৰু পাঠশালা আৰক্ষীৰ অভিযানত কামপুৰৰ পদুমণি গাঁৱৰ পৰা কৰায়ত্ব কৰা হৈছে চাইবাৰ অপৰাধৰ সৈতে জড়িত কেইবাজনো অভিযুক্ত চাইবাৰ ক্ৰাইমৰ মূল অভিযুক্ত ধৃত মিনহাজৰ নেতৃত্বত এটা চাইবাৰ অপৰাধী চক্ৰই বজালী জিলাৰ পাঠশালা আৰক্ষী থানাৰ অন্তৰ্গত চাউলীয়াবাৰী গাঁৱৰ কনক চন্দ্ৰ দাস নামৰ লোকজনৰ একাউণ্টৰ পৰা যোৱা বছৰ অক্টোবৰ মাহত 3,41,000 টকা সৰলুকি কৰিছিল সাংসদ পবিত্ৰ মাৰ্গাৰিতাৰ সংবাদমেল মিছন বসুন্ধৰা সন্দৰ্ভত সংবাদমেল সাংসদগৰাকীৰ মিছন বসুন্ধৰা 2.0 সম্পূৰ্ণ হ'ব হৈছে শীঘ্ৰে প্ৰায় 3 লাখ লোকক ভূমিপত্তা দিয়া হ'ব খিলঞ্জীয়া লোকে ভূমিপত্তা পাব সংবাদমেলত ঘোষণা তেখেতৰ সংবাদমেলত ইণ্ডিয়া এলায়েন্সক অপ্ৰাসংগিক আখ্যা দিছে সাংসদ পবিত্ৰ মাৰ্গাৰিতাই কংগ্ৰেছত নীতি নাই আদৰ্শ নাই কেৱল মিয়া প্ৰীতিহে আছে ক'ৰবালৈ মানুহ গৈছে নেকি চাবলৈ কংগ্ৰেছ ৱাৰ্ডৰুম হৈছে বুলিও কটাক্ষ সাংসদগৰাকীৰ আনহাতে ভূপেন বৰা আৰু দেৱব্ৰত শইকীয়াকো কটাক্ষ কৰিছে পবিত্ৰ মাৰ্ঘেৰিতাই তেওঁলোকো যে বিজেপিলৈ নাহিব তাৰ কোনো মানে নাই দেৱব্ৰত শইকীয়াক মাকে কোৱাৰ কাৰণেহে আজিও কংগ্ৰেছ দলত আছে মাকে নোকোৱাহেঁতেন বিজেপিলৈ আহিলেহেঁতেন নেকি বোলে কটাক্ষ ৰাজ্যৰ 162খন মাদ্ৰাছাৰ শিক্ষকক প্ৰাদেশিকীকৰণৰ নামত চূড়ান্ত বঞ্চনা কৰাৰ অভিযোগ অসম মাদ্ৰাছা কনভাৰ্টেড স্কুল শিক্ষক সন্থাৰ সম্বাদমেল পাতি চৰকাৰৰ বিৰুদ্ধে ক্ষোভ জাৰিছে শিক্ষক সংস্থাটোৱে গাড়ী ঘৰতে থকাৰ পাছতো টোলগেটৰ পৰা টকা কটা হৈছে প্ৰহা টোলগেটৰ পৰা পইচা কটা মেছেজ আহিছে তৰংগৰ চিপাঝাৰৰ যুৱকলৈ মেছেজ পাই চিন্তিত হৈছে চিপাঝাৰ থানাত দিছে এজাহাৰ কোনো দুষ্টচক্ৰই অসৎ অভিপ্ৰায়েৰে তেওঁৰ গাড়ীৰ নম্বৰ ব্যৱহাৰ কৰাৰ অভিযোগ গীতানগৰ আৰক্ষীৰ যান বাহন শাখাৰ বিৰুদ্ধে গুৱাহাটীৰ ব্যৱসায়ীসকলৰ প্রতিবাদ প্ৰতিবাদ সাব্যস্ত কৰিছে জোৰদাৰেঙ্গী তিনিআলি ব্যৱসায়ী সন্থাই আৰক্ষীয়ে অবৈধভাৱে পাৰ্কিং মাচুল লৈ হাৰাশাস্তি কৰাৰ অভিযোগ ব্যৱসায়ীসকলৰ কৰ সংগ্ৰহৰ বাবে যান বাহন আৰক্ষীৰ লগত জি এম চি কুদুফাৰো মাকুমত নিৰ্মিত তিনিচুকীয়া চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে নতুনকৈ নিৰ্মিত চিকিৎসা মহাবিদ্যালয়খনৰ চৌপাশ তথা কাৰিকৰী দিশসমূহ পৰিদৰ্শন কৰাৰ লগতে মহাবিদ্যালয়ৰ কৰ্তৃপক্ষৰ সৈতে মিলিত হয় এখন বৈঠকত আপক তীব্ৰ সমালোচনা নদোৱা সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাৰ যিহেতু দলৰ কোনো গণভিত্তি নাই সেই দলৰ কথা ভাবি আমি সময় নষ্ট কৰাৰ কোনো দৰকাৰ নাই বানমুক্ত বালিপৰাৰ লক্ষ্যৰে বিধায়ক পদ্ম হাজৰিকাৰ ৰাজহুৱা সভা বালিপৰাৰ জৰাহৰ নৈৰ খনন কাৰ্য আৰম্ভ কৰাৰ লগত সংগতি ৰাখি বালিপৰাৰ অমীয় ভৱনত অনুষ্ঠিত এখন ৰাজহুৱা সভাত তেখেতে অংশগ্ৰহণ কৰে বানপীড়িতৰ সৈতে মিলিত হয় বান সমস্যাৰ স্থায়ী সমাধানৰ বিষয়ে আলোচনা কৰে ভাৰতীয় জনতা পাৰ্টি এটা পাৰ্টি নহয় ই এক মিছন সেইবাবে কংগ্ৰেছৰ পৰা এজন এজনকৈ নেতাই যোগদান কৰিছে ভাৰতীয় জনতা পাৰ্টীত মৰাণত এই মন্তব্য কৰিছে মন্ত্ৰী প্ৰণজিত দাসে সচলৰ ধৰ্ণাস্থলীত সদৌ অসম কোচ ৰাজবংশী ছাত্ৰ সন্থা চমুকৈ একৰাছৰ উদ্যোগত 100 ঘণ্টীয়া অনশন কাৰ্যসূচী পৃথক কমতাপুৰ ৰাজ্য পুনৰ গঠন আৰু কোচ ৰাজবংশীসকলক জনজাতিকৰণৰ দাবীৰে ৰূপায়ণ কৰা হৈছে প্ৰতিবাদী কাৰ্যসূচী মৰাণত ড্ৰাগছসহ দুটা পেডলাৰক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত পেডলাৰ দুটা অংকুৰ গগৈ আৰু জিতু দাস এখন ৰিক্সাত গৈ থকা অৱস্থাত দুয়োকে গ্ৰেপ্তাৰ কৰে মৰাণ আৰক্ষীয়ে ধৃত দুই পেডলাৰক আৰক্ষীৰ জেৰা মঙলবাৰে আইজলৰ ব্ৰিগেড খেলপথাৰত সংগীত পৰিৱেশন কৰিছে আন্তঃৰাষ্ট্ৰীয় বেণ্ড দ্য মিড নাইটে কেলিফৰ্নিয়াৰ এই ছিন্থ ৱেভ আৰু ইলেক্ট্ৰনিক গ্ৰুপে 15 ফেব্ৰুৱাৰীৰ পৰা 24 ফেব্ৰুৱাৰীলৈকে ভাৰতৰ 4খন চহৰত অনুষ্ঠান পৰিৱেশন কৰিব 18 ফেব্ৰুৱাৰীত বেংগালুৰুত বেণ্ড দ্য মিড নাইটৰ শ্ব' বোকাজানত বৃহৎ পৰিমাণৰ কানিসহ 2 সৰবৰাহকাৰীক আটক কৰা হৈছে এখন 16-চকীয়া ট্ৰাকৰ পৰা জব্দ হৈছে বৃহৎ পৰিমাণৰ কানি মণিপুৰৰ পৰা হাৰিয়ানালৈ সৰবৰাহ কৰা হৈছে কানিখিনি 2 সৰবৰাহকাৰীক বোকাজান আৰক্ষীৰ মাৰাথন জেৰা জাগৰদৰ নেলিত প্ৰশাসনৰ উচ্চেদ অভিযান প্ৰশাসনৰ বুলডজাৰ চলিছে বাবলু পাতৰ নামৰ ব্যক্তিগৰাকীৰ নিৰ্মাণ কাৰ্য ফাৰ্ম হাউচত তিৱা স্বায়ত্ত পৰিষদৰ অতিথিশালা নিৰ্মাণ কৰা হ'ব বেদুখনমুক্ত কৰা ভূমিত বিহু শিল্পী সংস্থা
অসম ৰাজ্যিক অধিবেশন আৰু বিহু ৰত্ন বঁটা ঘোষণা কৰা হৈছে জ্যেষ্ঠ বিহু জয়ন্ত সোণোৱালক 2024 চনৰ বিহু ৰত্ন বঁটা প্ৰদান কৰা হৈছে বঁটাত আছে বিশেষভাৱে তৈয়াৰ কৰা ট্ৰফি মানপত্ৰ এটা জাপি চেলেং চাদৰ আৰু লগত 20,000 টকা দবকা সংৰক্ষিত বনাঞ্চলৰ ভিতৰৰ বিলত বিহডি মাছ নিধন অচিনাক্ত দুৰ্বৃত্তৰ বিলত মৃত মাছ উপঙি থকা প্ৰত্যক্ষ কৰিছে বাইজে বিলৰ পাৰত উদ্ধাৰ হৈছে কীটনাশক দ্ৰব্যৰ বটল ঘটনাস্থলীত উপস্থিত হৈ বন বিভাগে আৰম্ভ কৰিছে তদন্ত গোসাইগড় মাটিয়াজুৰি স্থিত শিশু উন্নয়ন প্ৰকল্প কাৰ্যালয়ত অংগনবাড়ী কৰ্মী সহায়িকাৰ উত্তাল প্ৰতিবাদ কেইবাটাও দাবীৰে 13 ফেব্ৰুৱাৰীৰ পৰা অংগনবাড়ী কৰ্মীসকলে অব্যাহত ৰাখিছে ধাৰাবাহিক প্ৰতিবাদ প্ৰতিবাদকাৰীসকলে বিভিন্ন চৰকাৰ বিৰোধী শ্লোগানেৰে পৰিৱেশ উত্তাল কৰিছে গৌৰীপুৰ বৃহৎ পৰিমাণৰ বাৰ্মিজ চুপাৰি জব্দ হৈছে নাকা তালাচীৰ সময়তে এখন ট্ৰাকৰ পৰা জব্দ হৈছে বাৰ্মিজ চুপাৰি ট্ৰাকখনৰ চালক হেণ্টিমেনক আটক কৰি আৰক্ষীয়ে কৰিছে জেৰা অব্যাহত থাকিব দ্ৰুত সংবাদ লৈছে এটা বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল আমি বিশ্বাসী নগাঁও লোকসভা সমষ্টিৰ পৰা পৰ্দত বলৰ ডাঙৰীয়া প্ৰাৰ্থিত্ব পাব আৰু তেখেতে ইয়াৰ পৰা খেলিব জয়ী হ'ব কিন্তু দলীয় শীৰ্ষ সূত্ৰৰ মতে প্ৰদ্যুত বৰদলৈ সলনি নগাঁও সমষ্টিৰ হাইকমাণ্ডে গৌৰৱ গগৈকে টিকট দিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে ইয়াৰ বিপৰীতে প্ৰদ্যুত বৰদলৈক আন সমষ্টিত টিকট দিবলৈ হাইকমাণ্ড সাজু বুলি জানিব পৰা গৈছে এইখিনিতে উল্লেখ কৰাৰ প্ৰয়োজন যে দল বিৰোধী কাৰ্যত লিপ্ত হলে যিকোনো নেতা সদস্যৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ সাজু কংগ্ৰেছ হাইকমাণ্ড নগাঁৱৰ পৰা নিৰুৎপল বৰাৰ সৈতে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এক ফুল দুই মালি কংগ্ৰেছৰ দুই সাংসদৰ ক্ষেত্ৰত এতিয়া এয়াই হৈছে সমষ্টি এটা প্ৰাৰ্থী দুজন দুয়োজনকে লাগে সমষ্টিটো নগাঁও লোকসভা সমষ্টিক লৈ এতিয়া সাংসদ গৌৰৱ গগৈ আৰু প্ৰদ্যুত বৰদলৈৰ মাজত চলিছে সংঘাত নগাঁৱৰ ছিটিং সাংসদ প্ৰদ্যুত বৰদলৈক আঁতৰাই সমষ্টিটোত এইবাৰ কলিয়াবৰৰ সাংসদ গৌৰৱ গগৈক প্ৰক্ষেপ কৰিব বিচাৰিছে কংগ্ৰেছ হাইকমাণ্ডে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত গৌৰৱ গগৈয়ে হাইকমাণ্ডৰ পৰা বিচাৰিছে নগাঁও সমষ্টিটো লোকসভাৰ মজিয়াত কংগ্ৰেছৰ উপ দলপতি হিচাপে দায়িত্ব চম্ভালি থকা গৌৰৱ গগৈক হাইকমাণ্ডে বিমুখ কৰিব বিচৰা নাই কিন্তু নগাঁৱৰ ছিটিং সাংসদ প্ৰদ্যুত বৰদলৈৰ কি হ'ব প্ৰদ্যুত বৰদলৈও বিচাৰিছে নগাঁও সমষ্টি এনে জটিলতাৰ মাজত প্ৰদ্যুত বৰদলৈয়ে সোমবাৰে মুকলিকৈ গৌৰৱ গগৈক কটাক্ষ কৰি কৈয়ে দিলে মুখত সোণৰ চামুচ লৈ মই জন্মা নাই গৌৰৱৰ দৰে মই দুটা সমষ্টিত আবেদনো কৰা নাই ইপিনে নগাঁও সমষ্টিত প্ৰদ্যুত বৰদলৈকে এইবেলিৰ নিৰ্বাচনত টিকট দিবলৈ দাবী জনাইছে নগাঁও জিলাৰ NSY-এ আমি বিশ্বাসী নগাঁও লোকসভা সমষ্টিৰ পৰা প্ৰদ্যুত বৰদলৈ ডাঙৰীয়া প্ৰাৰ্থিত্ব পাব আৰু তেখেতে ইয়াৰ পৰা খেলিব জয়ী হ'ব কিন্তু দলীয় শীৰ্ষ সূত্ৰৰ মতে প্ৰদ্যুত বৰদলৈ সলনি নগাঁও সমষ্টিত হাইকমাণ্ডে গৌৰৱ গগৈকে টিকট দিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে ইয়াৰ বিপৰীতে প্ৰদ্যুত বৰদলৈক আন সমষ্টিত টিকট দিবলৈ হাইকমাণ্ড সাজু বুলি জানিব পৰা গৈছে এইখিনিতে উল্লেখ কৰাৰ প্ৰয়োজন যে দল বিৰোধী কাৰ্যত লিপ্ত হলে যিকোনো নেতা সদস্যৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ সাজু কংগ্ৰেছ হাইকমাণ্ড নগাঁৱৰ পৰা নিৰুৎপল বৰাৰ সৈতে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা 2024 চনৰ নিৰ্বাচন সমাগত আৰু নিৰ্বাচনৰ পূৰ্বে কেৱল অসমতেই নহয় ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত দেখা পোৱা গৈছে কংগ্ৰেছী যিসমূহ নেতা সেই নেতাসমূহ বিজেপিলৈ ধাৱমান হৈছে বিজেপিত যোগদান কৰিছে যিসমূহ কংগ্ৰেছী নেতাৰ বিৰুদ্ধে এটা সময়ত বিজেপিয়ে গুৰুতৰ অভিযোগ আনিছিলে সেইসমূহ কংগ্ৰেছৰ নেতাকে এতিয়া বিজেপিয়ে গ্ৰহণ কৰা পৰিলক্ষিত হৈছে বহুকেইটা প্ৰশ্ন উত্থাপন হয় কংগ্ৰেছৰ এই নেতাসমূহ বিজেপিলৈ কিয় গৈছে বা বিজেপিয়ে সেইসমূহ নেতাক কিয় গ্ৰহণ কৰিছে যদি উদাহৰণ দিওঁ এটা উদাহৰণ দিওঁ কমল নাথ কংগ্ৰেছৰ নেতা 40 বছৰ তেওঁ কংগ্ৰেছ দলত আছিলে আৰু এতিয়া বাতৰি আহিছে তেওঁৰ পুত্ৰৰ সৈতে বিজেপিলৈ যাব এইজন কমল নাথকে বিজেপিয়ে বিভিন্ন সময়ত সমালোচনা কৰিছিল 1984 চনৰ শিখ সংঘৰ্ষত জড়িত থকা বুলি আৰু এইজন কমল নাথকে বিজেপিয়ে এতিয়া গ্ৰহণ কৰিছে এটা সেইটো এটাহে এক্সাম্পল তেনেধৰণৰ বহু এক্সাম্পল আছে বহু উদাহৰণ আছে
কংগ্রেসী নেতা বিজেপিলৈ ধাবমান হওয়া একটা তথ্য আছে আমার হাতত সি এস ডি এস লোকনীতির তথ্য 2014 চনের পর 2021 চনলে যুহ জনপ্রতিনিধিয়ে বিজেপিত যোগদান করেছে আন্দোলনের পর যুহ জনপ্রতিনিধিয়ে দল সলাইছে লোকসভা নির্বাচনক লৈ তৎপর হয়েছে বিজেপি লক্ষীমপুর লোকসভা সমষ্টির অন্তর্গত প্রতিটি বিধানসভা সমষ্টিত আয়োজন করেছে বুথ পর্যায়ের সম্মেলন সাংসদ বিধায়কের অংশগ্রহণে ধেমাজিতো চলিছে জোরদার প্রস্তুতি তৃণমূল পর্যায়ের কর্মীক লগত লৈ ব্যাপক কুচকাওয়াজ আরম্ভ করেছে দলটোয়ে গুয়াহাটী প্রেস ক্লাবত দিসপুরের বিধায়ক অতুল বরার ফটো অ্যালবাম মুক্তি করা হয়েছে চাই লও এবার মুখনি তোমার শীর্ষক অ্যালবামখন সন্নিবিষ্ট হয়েছে বিধায়কগাকীর কর্মরাজির বিভিন্ন ফটো বিধায়কগাকী নিজ হাতে উন্মোচন করেছে 304 পৃষ্ঠার পুঁথি আকারের অ্যালবামখন অ্যালবাম মুক্তি অনুষ্ঠানত অংশগ্রহণ করে বিরোধীক সমালোচনা করেছে বিধায়কগাকে আজ বিধানসভার অধিবেশনত নগলো কারণ বিরোধী শূন্য অধিবেশনলৈ গৈ লাভ নাই হিমন্ত বিশ্ব শর্মায় কোৱাৰ পাছতো করোনার ভ্যাকসিন নললো বলেও দিসপুরের বিধায়কগাকে মন্তব্য করেছে প্রতিষেধক নোলার বাবেহে প্রাণ বসার দাবি তুলিছে অতুল বরাই বিধায়কগাকীর ঘরলৈ গৈও অতুল বরাক মানাব পৰা নাছিল মুখ্যমন্ত্রী নারী সবলীকরণের কলিয়াবরত বিশেষ পদক্ষেপ গ্রহণ ভোলাগুড়ি সত্র সমবায় সমিতির ক্ষুদ্র উদ্যোগ গড়টি গ্রাম্য মহিলাসকলক সবলীকরণের পদক্ষেপ কলিয়াবরের ভোলাগুড়ি সত্র সমবায় সমিতি লিমিটেডর নাবার্ডর অধীনত সমগ্র রাজ্যতে মহিলাক গুরুত্ব প্রদানের হাতে কমে আগবাই আছে মহানগরীর জ্যোতিকোষী পেট্রোল পাম্পত নিশা দুর্ঘটনা কেন্দ্র করে উত্তপ্ত পরিস্থিতি এখন দুচকীয় বাহনত সুইফট বাহনে খুন্দার ফলত উত্তপ্ত পরিস্থিতির সৃষ্টি হয় সুইফট বাহনখন যুবকের সঙ্গে আসছিল এগারী যুবতী বাহনখনের পর আরক্ষী জব্দ করেছে সুরার বোতল সুরা সেবন করে বাহন চলায় দুচকীয় বাহনখন খুন্দার অভিযোগ পিছত উদালবাকরা আরক্ষী উপস্থিত হয়ে নিয়ন্ত্রণ করেছে পরিস্থিতি পুনের রাজপথত উন্মুক্ত গাঁতত দুর্ঘটনা তিনিচুকীয়ার জিএনপি পথের পর শিববাড়ি পথের প্রবেশ পথত কালভার্ট নির্মাণের খান্দি রখা একটা বৃহৎ গাঁতত সোমাল এখন বিলাসী বাহন কালভার্ট নির্মাণের খন্দা গাঁতত সোমাল বিলাসী বাহনখন গাঁত খান্দি উন্মুক্তভাবে রাখিছিল প্রশাসনে এক্স ইউভি 500 বাহনখন দগাতত সময় পর আবদ্ধ হয়ে পড়ে আরোহী পিছত ততাতয়াকৈ স্থানীয় রাইজে বাহনখনের আরোহীসকলক উদ্ধার করে চিকিৎসালয়ত ভর্তি করবায় দুর্ঘটনা সংঘটিত হওয়ার পিছতহে বেরিকেড লগায় প্রশাসনে বরপেটা রোডর দুর্গাপাড়ী কালীবাড়ি মন্দির কমিটির কান্দয় চকুক কপালত তুলিছে রাইজর মন্দিরটির সৌন্দর্য বৃদ্ধির থাকা একটা ময়ূরপক্ষীক মৃত্যুর পিছত ওরফমার ডাস্টবিনত দলিয়াই দিয়াক লৈ তীব্র প্রতিক্রিয়া বিগত প্রায় 15 বছরে মন্দিরলৈ অহা প্রতিজন ভক্তরে আকর্ষণের কেন্দ্রবিন্দু আছিল এই ময়ূর চৰাইটো প্রায় 15 বছর পূর্বে বাবুপাড়ার একাংশ প্রকৃতিপ্রেমী যুবকে দুর্গাবাড়ী কালীবাড়ি মন্দিরের সৌন্দর্য বৃদ্ধির মন্দির কমিটিক গতাই দিয়েছিল ময়ূর চৰাইটো কিন্তু ময়ূর চৰাইটোক মৃত্যুর পিছত ডাস্টবিনত পেলাই দিয়াক লৈ অঞ্চলবাসীর মাজত ক্ষোভের উদ্গীরণ ঘটিছে আগন্তুক লোকসভা নির্বাচনত ভোটদানের সময় দলতকৈ প্রার্থীর উপরতে অধিক গুরুত্ব দিব গহপুরের নখনকৈ বাগিচার শ্রমিকে গহপুরের বাগিচা অঞ্চলসমূহত 170,023 লোক এইবার সাজু হয়েছে বিবেক ভোটের বাগিচাসমূহের উন্নয়ন সাধিপরা প্রার্থীকহে অগ্রাধিকার দিব চাহ শ্রমিকে সাংসদ হিসাবে সমষ্টিত যিমানখিনি কাম বা উন্নয়ন করব লাগিছিল সিমানখিনি কাম করবা নাই বলে অকপট স্বীকারোক্তিক মহাতির সাংসদ কুইন ওজাৰ আনহাতে দলে বা নেতৃত্বই বিচারে পুনের গুয়াহী লোকসভা সমষ্টির সাংসদ হব বলে জানালে কুইন ওজাৰ বিজেপিলৈ ঢাপলি মেলি যে কংগ্রেসী সকলে প্রকৃত কংগ্রেসী নহয় যে সকল আগন্তুক লোকসভা নির্বাচনত গুয়াহী সমষ্টিত কোনো কারণতে কংগ্রেস প্রার্থী জয়ী হব নয় বলে মন্তব্য করেছে সাংসদ কুইন ওজাৰ লঙ্কাত অবৈধ ফার্মাসির বিরুদ্ধে ঔষধ পরিদর্শকর অভিযান অভিযানের অন্তত ছিল অনুজ্ঞাপত্রবিহীন কেবাখনো ফার্মাসি অভিযানের মাজতে কেবাখনো ফার্মাসির স্বত্বাধিকারী পলায়ন করেছে দণ্ডাধীশের উপস্থিতিত হোজাই জেলার ঔষধ পরিদর্শকরে চলাইছে এই অভিযান রাশিয়া ইউক্রেন যুদ্ধের দ্বিতীয় বর্ষপূর্তি ওসর চাপি অহার লগেলগে রাশিয়া ইউক্রেন আভডিভকা চহরখন দখল করে আন এক নিশান উগ্রাইছে উল্লেখযোগ্য যে বিগত বর্ষের মে মাহত ইউক্রেইনের বাখমুত চহর দখলের পিছত আভডিভকা চহর দখল আসিল দ্বিতীয় বৃহৎ সামরিক সফলতা পরিকল্পিত সংরক্ষণ ব্যবস্থার অভাবত ক্রমে শুকাই গেছে কাজিরঙ্গা বিল খাল জলাশয়সমূহ উদ্যান কর্তৃপক্ষের মতে খাল বিলসমূহ শুকাই যাওয়ার কারণ মূলত মেটেকার প্রভাব যদিও দীর্ঘদিন ধরে বরষুণের অভাবত শুকাবলে আরম্ভ করেছে জলাশয় প্রায় দুবছর ধরে কাজিরঙ্গা পূর্বতক কম পরিমাণে বানর কবলত পড়া জলাশয়সমূহ রয়ে গেছে মেটেকা যার বাবে জলাশয়সমূহ কমি আসছে পানির ধারণ ক্ষমতা এনে পরিস্থিতি কাজিরঙ্গার কাছকে ধরে আন জলজ প্রাণীসমূহের উপর ইয়ার কুপ্রভাব পড়ার আশঙ্কা অসম চাহ নিগমের অধীনের ব্রজাবাড়ি চাহ বাগিচার চাহ শ্রমিকসকলে বিগত 8 মাহে লাভ করা নাই মজুরি রেশন সহ অন্যান্য সা সুবিধাও পোৱা নাই প্রাপ্য মজুরির দাবিত আটসার উদ্যোগত চাহ শ্রমিকসকলে অব্যাহত রাখিছে ধারাবাহিক প্রতিবাদ কালি আছিল আন্তর্জাতিক মাতৃভাষা দিবস ভাষিক আর সাংস্কৃতিক বৈচিত্র্য তথা বহুভাষাবিদর বিষয়ে সজাগতা সৃষ্টিক উদগনি যোগাবর প্রতি বছরে 21 ফেব্রুয়ারির দিনটুক আন্তর্জাতিক মাতৃভাষা দিবস হিসেবে পালন করে অহা হয়েছে আন্তর্জাতিক মাতৃভাষা দিবস উপলক্ষে কলিয়াবরের ভবেন্দ্রনাথ শইকীয়ার স্মৃতিত প্রতিষ্ঠিত কলিয়াবর মহকুমা পুথিভঁড়ালে পদক্ষেপ ললে পুথিভঁড়ালটোত পাঠকর সকল স্তরের কাকত আলোচনী গ্রন্থ উপলব্ধ করলে বৃহস্পতিবারে ধেমাজিলৈ যাব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা মিশন বসুন্ধরা 2.0 অধীনত খিলঞ্জীয়া লোকক ভূমি পট্টা বিতরণ কার্যসূচীর শুভারম্ভ করব মুখ্যমন্ত্রী ধেমাজির ঐতিহাসিক কসাই ময়দানত ব্যাপক প্রস্তুতি চলিছে
ধেমাজি আৰু জোনাই সমষ্টিৰ সৰ্বমুঠ 25,000 লোকে লাভ কৰিব ভূমিপত্তা। সিমেন চাপৰি এছ বি বড়ো খেলপথাৰত বৃহস্পতিবাৰে বিয়লি 2 বজাত জোনাই সমষ্টিৰ লোকসকলক প্ৰদান কৰিব ভূমিপত্তা। বৰহমপুৰৰ শ্বহীদ থকী খুদ ক্ৰীড়া প্ৰকল্প মুকলি কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। ক্ৰীড়া প্ৰকল্পটোত থাকিব ক্ৰিকেট, লন টেনিছ, ইনডোৰ বেডমিণ্টন, বাস্কেটবল আদিৰ প্ৰশিক্ষণৰ সুবিধা। মুখ্যমন্ত্ৰীক আদৰিবলৈ সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰিছে বৰহমপুৰ ক্ৰীড়া সন্থাই। গহপুৰৰ বৰিগাঁৱৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত পথ দুৰ্ঘটনা। নিয়ন্ত্ৰণ কৰিব পথৰ দাঁতিত খুন্দা মাৰিছে 16-চকীয়া চিমেণ্ট ভৰ্তি ট্ৰাকে। দুৰ্ঘটনাত আহত হৈছে ট্ৰাকখনৰ চালক হেণ্টিমেন। গুৱাহাটীৰ পৰা চিলাপথাৰ অভিমুখী আছিল এই ট্ৰাকখন। বাল্য বিবাহৰ বিৰুদ্ধে গোলকগঞ্জ আৰক্ষীৰ অভিযান। বিবাহস্থলীৰ পৰা দৰা কইনা অভিভাৱকসহ আটক কৰা হৈছে কাজীক। গোলকগঞ্জৰ বিষ্ণদীৰ আইনুল হক নামৰ দুটা সন্তানৰ পিতৃলৈ এগৰাকী নাবালিকাক বিয়া দিয়াৰ চেষ্টা চলোৱা হৈছে। বাল্য বিবাহ বিৰোধী অভিযানত আটক কৰা হৈছে আইনুল হক, কাজী শাহাবুদ্দিন মীৰ, ৰফিক চৰকাৰ, নজৰুল শ্বেখ আৰু ধানুদ্দিন শ্বেখক। নাবালিকাগৰাকীক উদ্ধাৰ কৰিছে গৌৰীপুৰৰ সখী নামৰ NGOটোক গতাই দিছে পৰৱৰ্তী সময়ত আৰক্ষীয়ে। ডুমডুমাৰ ফিলবাৰীৰ টিংখাং শীতলপুৰবাসীৰ ৰাইজৰ আগন্তুক লোকসভা নিৰ্বাচনত ভোট বৰ্জনৰ সিদ্ধান্ত লৈছে। নিৰ্বাচনৰ পূৰ্বে ৰাজনৈতিক নেতা পালি নেতা তথা বিধায়কৰ প্ৰৱেশ নিষিদ্ধ কৰিছে গাঁওবাসীয়ে। স্থানীয় জনপ্ৰতিনিধিৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ তেওঁলোকৰ। বাটপথৰ দুৰৱস্থাই জলাকলা খুৱাইছে বৃহত্তৰ অঞ্চলটোৰ ৰাইজক। কিন্তু ৰাইজৰ এনে দুৰৱস্থাত দেখিও কুম্ভকৰ্ণ নিদ্ৰাত সাংসদ, বিধায়ক, পঞ্চায়তৰ প্ৰতিনিধিক, যাৰ বাবে এইবাৰ লোকসভা নিৰ্বাচনত ভোট নিদিয়াৰ তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিছে। ধুবুৰীত সমষ্টিত কংগ্ৰেছক প্ৰাৰ্থিত্ব কেন্দ্ৰিক বিতৰ্কৰ মাজতে ৰকিবুল হুছেইনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। ধুবুৰীত নহয় নগাঁৱৰ পৰাহে প্ৰাৰ্থিত্ব বিচৰা বুলি মন্তব্য কৰিছে হুছেইনে। AICCয়ে য'ত প্ৰাৰ্থিত্ব দিয়ে সেইটো সমষ্টিৰ পৰাই প্ৰতিদ্বন্দ্বিতা কৰিব বুলি মন্তব্য কৰিছে ৰকিবুল হুছেইনে। কামপুৰৰ নৱনিৰ্মিত উৰণক্ষেত্ৰত অঘটন। নিৰ্মাণ উৰণক্ষেত্ৰৰ পৰা পৰি এগৰাকী শ্ৰমিকৰ কৰুণ মৃত্যু হৈছে। কাম কৰিবলৈ ওপৰত উঠাৰ সময়তে ঘূৰি পৰিছে শ্ৰমিকগৰাকী। ঠিকাদাৰৰ গাফিলতিৰ বাবে এনে ঘটনা সংঘটিত হোৱাৰ অভিযোগ তুলিছে। নিৰ্মাণ কাৰ্য চলি থকা উৰণক্ষেত্ৰখনৰ ওপৰত প্লেটত ৱেল্ডিং নকৰাৰ বাবে শ্ৰমিকগৰাকী খহি পৰিছে। মৃত শ্ৰমিকগৰাকীৰ ঘৰ পশ্চিমবংগৰ মালদাত। আৰক্ষী উপস্থিত হোৱাৰ পূৰ্বে মৃতদেহ এৰি পলায়ন কৰিছে আন শ্ৰমিকে। উগ্ৰ বৰফৰ আস্থাদনে ঢাকি ৰাখিছে গুলমাৰ্গ। চালে চকুৰ বাট ৰৈছে গুলমাৰ্গৰ চৌপাশে। পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে গুলমাৰ্গ। বাট পথ, গছ গছনি, ঘৰৰ ছাদ আৱৰি ধৰিছে বৰফে। আজিৰে পৰা কালিৰে পৰাই গুলমাৰ্গত যিহেতু খেলো ইণ্ডিয়াৰ শীতকালীন গেমছ আৰম্ভ হৈছে, খেলো ইণ্ডিয়াৰ বাবে গুলমাৰ্গত বৃদ্ধি পাইছে দেশী বিদেশী পৰ্যটকৰ সংখ্যা। কাজিৰঙাৰ বাগৰি বনাঞ্চলত পুনৰ সোণালী বাঘৰ বিচৰণ দেখা গ'ল। সোণালী বাঘৰ বিচৰণ দৃশ্যক কেমেৰাত বন্দী কৰিছে আনাৰ হুছেইন নামৰ টুৰিষ্ট গাইডজনে। মহাৰাষ্ট্ৰৰ পৰ্যটকক উদ্যানখনৰ বাগৰি বনাঞ্চল দৰ্শন কৰাৰ সময়তে সোণালী বাঘটো দৃশ্যমাদিত কৰিছে। কাজিৰঙাত বৰ্তমান সময়ত বাঘ পৰ্যটনে এক অনন্য মাত্ৰা লাভ কৰিছে। কাজিৰঙাত পূৰ্বৰ তুলনাত বৰ্তমানে সঘনে বাঘ দেখা পোৱাৰ সৌভাগ্য ঘটিছে। গঁড়ৰ লগতে বাঘ চোৱাৰ হাবিয়াসেৰে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত প্ৰৱেশ কৰিছে পৰ্যটকে। নিৰ্বাচনৰ পূৰ্বে শনি লাগিছে এতিয়া কংগ্ৰেছত। কংগ্ৰেছৰ পৰা নেতাকৰ্মীৰ পদত্যাগৰ ধুম উঠিছে। এইবাৰ দল ত্যাগৰ সম্ভাৱনা কংগ্ৰেছৰ এগৰাকী সাংসদৰ। বিজেপিৰ শীৰ্ষ মহলৰে সঘন যোগাযোগ হৈছে সাংসদগৰাকীৰ। কংগ্ৰেছৰ 3 সাংসদৰ ভিতৰত ক্ষুব্ধ 2 সাংসদ। প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতক লৈ বৰ্তমান ক্ষুব্ধ হৈ আছে প্ৰদ্যুৎ বৰদলৈ আৰু আব্দুল খালেক। ইয়াৰ মাজত এজনে মাৰ্চত অসমলৈ প্ৰধানমন্ত্ৰী অহাৰ পূৰ্বে বিজেপিত যোগদান কৰাৰ সম্ভাৱনা আছে। ইতিমধ্যে নগাঁৱত নিৰ্বাচনী তৎপৰতা আৰম্ভ কৰিছে সাংসদ গৌৰৱ গগৈয়ে। গুৱাহাটীৰ ইছলামপুৰৰ এটা প্লাষ্টিকৰ কাৰখানাত নিশা ভয়ংকৰ অগ্নিকাণ্ড। দীৰ্ঘদিন ধৰি কাৰখানাটোত জুগনু নামৰ এগৰাকী ব্যৱসায়ীয়ে প্লাষ্টিকৰ বহু সামগ্ৰী ৰাখি কৰি গৈছিল ব্যৱসায়। প্ৰবঞ্চনাৰ গোচৰত অভিনন্দন থিয়েটাৰৰ প্ৰযোজক জ্যোতিপথ তালুকদাৰক আটক। বহু লোকৰ পৰা ধন আত্মসাত কৰাৰ অভিযোগ জ্যোতিপথ তালুকদাৰৰ বিৰুদ্ধে। CRPF জোৱানক মাটি বিক্ৰীৰ নামত প্ৰবঞ্চনা কৰাৰো অভিযোগ আছে। কংগ্ৰেছ ক্ৰমাত নিশকটীয়া হৈছে। কংগ্ৰেছৰ সকলো শেষ হোৱা দেখে। আমাৰ দিনৰ কংগ্ৰেছ এতিয়া নাই বুলি কটাক্ষ কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই। বিৰোধীৰ আসনত বহাৰ মন নাই কমলাক্ষদেৱ পুৰকায়স্থৰ। বিৰোধিতাৰ নামত বিৰোধিতা কৰি কি লাভ বুলি কৈ মই মুখ্যমন্ত্ৰীৰ লগত আছো বুলি মন্তব্য কৰিছে বিধায়ক কমলাক্ষদেৱ পুৰকায়স্থৰে। ৰাজ্যত সুদঘোৰৰ বিৰুদ্ধে অব্যাহত আছে আৰক্ষীৰ অভিযান। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা বৰ্তমানলৈ 122 গৰাকী সুদঘোৰক আটক কৰা হৈছে। নিশা মাজুলী কৰিমগঞ্জত আৰক্ষীৰ জালত পৰিছে 500ৰো অধিক সুদঘোৰক। সাধাৰণ লোকৰ কষ্টোপাৰ্জিত ধন সুদৰ নামত লুটিপুটি খোৱা সুদঘোৰক পুনৰ সকিয়নি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। সাধাৰণ লোকৰ তেজ কুহি খোৱা সুদঘোৰৰ বিৰুদ্ধে কঠোৰ ৰাজ্য চৰকাৰ। ৰাজ্যজুৰি চলা সুদঘোৰ বিৰোধী অভিযানৰ পিছতে টুইট মুখ্যমন্ত্ৰীৰ। তেলেংগানাৰ বিজয় সংকল্প যাত্ৰাত পুনৰ ৰাহুল গান্ধীক দোলাঘণ্টা। মুখ্যমন্ত্ৰীৰ ভাৰত ভ্ৰমণ কৰিলেই ৰাহুল গান্ধী নিৰ্বাচনত হাৰে বুলি কটাক্ষ। ভাৰতজোৰ ন্যায় যাত্ৰা শেষ হোৱাৰ পাছতে সমগ্ৰ দেশৰ পৰা কংগ্ৰেছ নিশ্চিহ্ন হৈ যাব বুলি ভৱিষ্যৎবাণী কৰিছে মুখ্যমন্ত্ৰীয়ে। বিশ্বনাথ চাৰিআলিত এখনো এল্ট' বাহনৰ পৰা 21 কেজি গাঁজাসহ আটক কৰা হৈছে দুটা সৰবৰাহকাৰীক। অৰুণাচলৰ বম জিলাৰ পৰা সৰবৰাহ কৰা হৈছিল গাঁজাখিনি। ধৃত সৰবৰাহকাৰী দুটা নাগাৰ্জুন আৰু লালুজু। খেতিৰ ধূপকুৰিত ভয়ংকৰ পথ দুৰ্ঘটনা। দুৰ্ঘটনাত পতিত হৈছে এখন পালচাৰ বাইক। দুৰ্ঘটনাত এগৰাকী যুৱক থিতাতে মৃত্যু হৈছে। কাৰ্বি আংলঙৰ খেৰঙেৰ PGR VGR ভূমিত শীঘ্ৰে চলিব উচ্ছেদ। PGR VGR ভূমিৰ সকলো জাতি জনগোষ্ঠীৰ লোককে চলোৱা হ'ব উচ্ছেদ। দুয়োখন পাৰ্বত্য জিলাৰ সকলো ৰাজনৈতিক দল, ছাত্ৰ সংগঠন, সামাজিক সংগঠনৰে বৈঠকৰ অন্তত PGR VGR ভূমিত উচ্ছেদৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে।
আৰু 37 সংখ্যক মিজোৰাম ৰাজ্য দিৱস পালন কৰা হ'ল কালি পানাপা প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় 37 সংখ্যক মিজোৰাম দিৱস অনুষ্ঠানত উপস্থিত থাকে ৰাজ্যপাল ডক্টৰ হৰিবাবু কামভম্পতি আৰু মুখ্যমন্ত্ৰী পু লংদোপমা আৰু এয়া আছিল সংবাদ বিদায়লৈ সময় কৃপাঞ্জলি নমস্কাৰ।